Hello everyone and welcome to the official channel of ADRE 24/7 Northeast. Swagatam join সকলকে ADRE 24/7 Northeast official YouTube platform to leke with me Shubham sir, your English faculty here at ADRE 24/7 Northeast. Start কৰিছো বলক আজি আমাৰ এই ক্লাসটো আমাৰ যি 45 দিনৰ প্ৰত্যাহ্বান 45 days প্ৰত্যাহ্বান যি series আমাৰ তাৰে আজি ইংলিশৰ ক্লাসৰ আমাৰ one word substitutionৰ তৃতীয়টি ক্লাস. We have been taking a look at vocabulary, one word substitution চাইছো. One word substitutionsৰ আগতে আমি ইয়াৰ আগতে comprehension চাই আছিলো. So এতিয়া vocabulary লৈকে আকৌ এবাৰ আহিছো. vocabulary one word substitutionsৰ আমাৰ দুটা ক্লাস গৈছে. আজি তৃতীয়টি ক্লাস one word substitutionৰ বাবে তাৰ মানে বাক্য দি দিয়া থাকিব এটা শব্দত প্ৰকাশ কৰিব লাগিব গোটেই বাক্যটো শুদ্ধ বিকল্পটো বাছনি কৰিব লাগিব শুদ্ধ শব্দটো বাছনি কৰিব লাগিব নিম্নলিখিত আপোনাৰ বিকল্পকেইটাৰ পৰা সেই ধৰণৰ প্ৰশ্ন আমি আজি চাম তৃতীয়টি ক্লাস দি one word substitution. Let's get started with the first question everybody. Belonging to all parts of the world এনেকৈ দিয়া হৈছে বাক্য এষাৰ এতিয়া ইয়াতে আমি বিচাৰিব লাগিব যে শুদ্ধ শব্দটো কোনটো যোনটো আমাক এটা শব্দত এই বাক্যাংশষাৰ বা এই বাক্যষাৰ আমাক বুজাব পাৰে এটা শব্দত প্ৰকাশ কৰিব পৰাকৈ আমাক ইয়াতে উত্তৰটো লাগে সো belonging to all parts of the world তেনেকৈ কলে আমি কি বুজিম common universal worldly international এইকেইটা শব্দ দিয়া আছে গোটেইকেইটা প্ৰায় জড়িত শব্দ গোটেইকেইটা কিন্তু কোনবা এটাহে ইয়াতে এইখাৰ কথাৰ বাবে শুদ্ধ হ'ব এটা শব্দত প্ৰকাশ কৰিবলৈ হলে সো কোনটো শব্দ ইয়াতে শুদ্ধ common কৈ আছে কোনবাই belonging to all parts of the world so পৃথিৱীৰ যি ভাগতে গুছি নাযাও কিয় যি অংশতে গুছি নাযাও কিয় তাতে গোটেই বিলাক জায়গাতে যোনটো বস্তু শুদ্ধ হয় বা যোনটো বস্তু শুদ্ধ নহয় বিলং কৰে যোনটো বস্তুৱে বিলং কৰে সব জায়গাতে সেই বস্তুটোক আমি কি বুলি কওঁ তেনেকৈ ইয়াতে সুধিছে সেই খাৰ কথা ইয়াতে সুধিছে so which will be the best answer to express this thing in one sentence Yes, which is the correct answer? Batao. Some of you are saying universal, some of you are saying common. Universal ko aise bahute universal belonging to all parts of the world. Besibhag answers itimate universal or babe ahise. Can we confirm it? Lock kiya jaye, everybody lock kar diya jaye isko ki universal is the right answer. Pakka. Time disu, bhabi sauk. Be sure about your answer. Be very sure about your answer. ऐसे ही मत बोलो कि सर यही आंसर होगा. Be very sure. See, ইয়াতে এটা বস্তু আপোনালোকে লক্ষ্য কৰিবলৈ পাইছে যে বহুত একে ধৰণৰ শব্দ দিছে কিন্তু কেইটামান বস্তু ইয়াতে আপোনালোকে এলিমিনেট কৰিব পাৰে কমন বুলি কৈছে কমন মানে যোনটো বস্তু সাধাৰণ বুলি ক'লে কমন বুজো ইউনিভাৰ্সেল যেনেকৈ আমি কওঁ ইউনিভাৰ্সেল ট্ৰুথ ৰাইট worldly affairs যেনেকৈ আমি ফ্ৰেজ ইউজ কৰো ফ্ৰেজ বিলাক ভাবিছা কোট আমি এটো ইউজ কৰো international something which is international an international company right তেনেকৈ আমি যেটা কও সো এই বিলাক ফ্ৰেজেছত ইউজ কৰা হয় গুটেই words বোৰ সো phrases হিচাপে ভাবি পেলাই চাও এতিয়া belonging to all parts of the world বুলি যদি কৈছো যে পৃথিৱীৰ গুটেইবোৰ সুকে কোনে গুটেইবিলাক জায়গালৈকে এই এটা বস্তু এনেকুৱা এটা বস্তু যোনটো সবতে হি বিলং কৰে সবতে হি উৎপত্তি হৈ সবতে স্থান পায় তেনেকুৱা বস্তুবিলাক belonging to all parts of the world হলে কি বুলি ক'ব পাৰো Yes. Anybody wants to change their answers? वो भी पूछ लेता हूँ यहाँ पे ये वाला थोड़ा ध्यान देके देखो ये वाला क्वेश्चन Anybody wants to change their answers at the last moment? वो भी ऑप्शन दे रहा हूँ इस पे थोड़ा सा टाइम ले रहा हूँ ताकि पहला क्वेश्चन सबका करेक्ट जाए Anybody, most of you going for universal কোনবা যদি last moment যদি answer change কৰিব বিচাৰিছে এতিয়া মই answer দিম যদি anybody wants to change the answer बता दो कि सर एटू यूनिवर्सल नকৈ কিয়া বেলেগ কব বিচাৰিছো सर कॉमन নকৈ কিয়া বেলেগ কব বিচাৰিছো yes बता so yes टेस्ट वही कर रहा था कि if anybody wants to change nobody changed very good यहाँ पे सही आंसर is universal see something which is
universally accepted বুলি যদি কওঁ, this is something which is universally accepted. তাৰমানে মই ক'ব বিচাৰিছো পৃথিৱীৰ যি জেগাতে আপুনি গুচি নাযাওক, এই বস্তুটোক আপুনি যেনেকৈ মানিছে সিহঁতেও তেনেকৈ মানি ল'ব। আপুনি ধৰি লওক এটা বস্তু কওঁ যে এনেকৈ যদি কওঁ যে this is a universal truth, ঠিক আছে, যে say for example honesty is the best policy, this is the universal truth, এনেকৈ যদি কৈছো, তেনেহলে আপুনি এইটো কথা ইণ্ডিয়াত কক, এইটো কথা গৈ আপুনি সাউথ আফ্ৰিকাত কক, এইটো কথা গৈ আপুনি ইউৰোপত কক, এইটো কথা গৈ আপুনি অষ্ট্ৰেলিয়াত কক, সবতে এইটো এপ্লাই কৰে। It is applicable to all parts of the world. So something which belongs or is part of all parts of the world, right, will be termed universal. ঠিক আছে? ঠিক worldly বুলি যেতিয়া কওঁ ন, worldly wordটো আমি কেতিয়াবা এইটো সেন্সটো ইউজ কৰো যে it is related to this physical material realm, তাৰমানে আমাৰ যোনটো tangible, আমাৰ যোনখন পৃথিৱী, তেতিয়া worldly বুলি কওঁ। worldly আপুনি এইটো word শুনিব spirituality ক্ষেত্ৰত বহুতে কয় যে I am no longer concerned with worldly affairs, তাৰমানে পৃথিৱীত কি হৈ আছে এইটো realmত, হেতুৰ লগত মই আৰু কানেক্টেড নহয়, I am thinking in spiritual terms, ঠিক আছে? তো এনেকুৱা বহুত spiritual languageতো আপোনাৰ worldly word use কৰে। It is not related to belonging to all parts of the world, just because world আছে আপুনি worldly টিক কৰি দিলে ভুল হৈ যাব। ঠিক? Clear? Understood? ইন্টাৰনেশ্যনেলটো কিয় নাহে? ইন্টাৰনেশ্যনেল এইটো কাৰণে নাহে যে আপোনাৰ দুখন দেশৰ মাজত যদি কিবা এটা বস্তু আছে সেইটো ইন্টাৰনেশ্যনেলতে গুচি যাব, দুখন তিনিখন দেশ, গোটেই পৃথিৱীখনত নহ'ব পাৰে, অল পাৰ্টছ অফ দ্য ৱৰ্ল্ড নহ'ব পাৰে। ইন্টাৰনেশ্যনেল ৰিলেশ্যনছ বুলি যদি কয়, ইণ্ডিয়াৰ ইন্টাৰনেশ্যনেল ৰিলেশ্যনছ, আজি যদি ইণ্ডিয়াই অকল ফ্ৰান্সৰ লগত বা ইণ্ডিয়াই অকল ৰাছিয়াৰ লগত যদি কিবা এটা ৰিলেশ্যনত কিবা এটা কাম কৰি আছে, ইভেন ডেট উইল কাম আণ্ডাৰ ইন্টাৰনেশ্যনেল মেটাৰ্ছ, ঠিক আছে? কাৰণ এখনতকৈ বেছি ৰাজ্যৰ তাতে যোগাযোগ হৈছে, চ' সেইটোত অল পাৰ্টছ অফ দ্য ৱৰ্ল্ড জড়িত নহ'বও পাৰে। সাধাৰণ ৱৰ্ডটো নাহে, কমন বুলিতো নকওঁ এইটো ক্ষেত্ৰত, বুজি পাইছে? সেইকাৰণে এইটো অপশ্যনে ৰৈ যায়। সেনেকে ভাবি চাব, তাত পৰিলে সেনেকে ভাবি চাব, এলিমিনেট কৰিব। নম্বৰ 2, one who knows everything. One who knows everything. Omniscient, omnipresent, omnipotent আৰু ominous, এইটো আচলতে এইটো স্পেলিং মিষ্টেকে হ'ব, omnipotente হয়, ঠিক আছে? এইটো omnipotente হয়, read this as omnipotent, omnipotent বুলিয়ে পঢ়ক, and then find out the answer. Omniscient, omnipresent, omnipotent আৰু ominous, which is the correct one here? যদি মই এইটো ক'ব বিচাৰিছো যে এনেকুৱা এজন মানুহ যোনে সব জানে, গোটেইখিনি বস্তু পৃথিৱীত ক'ত কি হৈ আছে গোটেই গম পায়, একেটা টাইমতে গোটেইখিনি গম পায়, তেতিয়া কি বুলি ক'ম? omnipotent কৈ আছে মমতাই, ওকে। omniscient কৈ আছে বহুতে, শানু, মিডলিন, অনুপমা, একাডেমিক প্লেনেট, জাহাৰুল, ৰবি, yes, omniscient কৈ আছে, বৰখাই কৈ আছে C, omnipotent, all right. দুটা আনসাৰ্ছৰ মাজত বহুত আহিছে, তাৰমানে পাঞ্চাই কৈছে C, omnipotent। দুটা অপশ্যনছৰ মাজতে বেছিভাগ আনসাৰ্ছ পাইছো, তাৰমানে এই দুটা। omnipresent বুলি কওঁ যেতিয়া আমি ভগৱানৰ কথা কওঁ, omnipresent এনেকুৱা এটা দৈবিক শক্তি যোনটো একেটা সময়তে সব স্থানতে উপস্থিত আছে, omnipresent। omni মানে at the same time, all over, বিয়পি আছে তাৰমানে একেটা সময়ত। omnipresent বুলি যেতিয়া কওঁ একেটা সময়তে যদি সব স্থানত, আপুনি মানুহ হিচাপে এটা সময়ত এটা স্থানতে উপস্থিত থাকিব পাৰে। আজি যদি মই ADRE 24/7 নৰ্থ ইষ্টৰ ষ্টুডিঅ'টোত আছো, এতিয়া মই মোৰ ঘৰত নাই, একেটা সময়ত মই ঘৰত থাকিব নোৱাৰো। I cannot be present at 2 different places or more than 2 places or even more than 1 place at the same time, right? যদি omnipresent হৈ যাব পাৰো, তাৰমানে মই একেটা টাইমত কেইবাটা জেগাত থাকিব পাৰিম। Like Dr. Manhattan from Watchmen, if you have watched that movie or read the comic. So omnipresent হোৱাটো সেইটো বস্তু বুজায় যে একেটা সময়ত বেলেগ বেলেগ জেগাত আছে। ominous wordটো বুজায় something which is very dark বা এটা bad omen, ominous। ominous বুলি যেতিয়া কওঁ bad omen এনেকে ক'ব পাৰো, ঠিক আছে? ominous বুলি যেতিয়া কওঁ a sign of something bad that's about to happen, তেতিয়া আমি ominous বুলি কওঁ, ঠিক আছে? all right, a bad omen এনেকুৱা ধৰণৰ বস্তুবিলাকক। There was an ominous whale in the forest, এনেকৈ যদি লিখো, WAIL, whale, তাৰমানে ominous whale মানে এনেকুৱা এটা বৃহৎ চিঞৰ এটা মাৰিছিলে কোনোবাই জংগলত, যোনটো শুনি এনেকুৱা লাগিছিলে কাৰোবাৰ কিবা হ'ল বা কিবা বেয়া হ'বলৈ গৈ আছে, তেতিয়া সেনেকুৱা পৰিস্থিতিত ominous wordটো ইউজ কৰে, ঠিক আছে? লিখি ৰাখিব পাৰে এইটো, ominous-ৰ মিনিংটো হৈ যায় সেইটো। omnipresent-টো বুজালো। omnipotent যোনে কৈছে আনসাৰটো omnipotent নহয়, হা? কিয় নহয় মই কৈ দি আছো। omnipotent বুলি যেতিয়া কওঁ তাৰমানে
এনেকুৱা এজন মানুহ কথা কৈছো, someone who has all the power. ঠিক আছে, all the power. Yes, তেতিয়া মই কম omnipotent বুলি। Potent word to ক'ব পাৰিছে potential. Potential থাকিলে আমি কওঁ potent. I'm having a sneezing bout, everybody, excuse me. Okay, so potent বুলি কওঁ যেতিয়া আমি potential বুজাও, তাৰমানে কাৰোবাৰ তাত যদি potential আছে, গোটেই potential খিনি কাৰোবাৰ তাত আছে, তাৰমানে গোটেই power খিনি, গোটেই ability খিনি কাৰোবাৰ তাত আছে, তেতিয়া omnipotent বুলি কয়। ঠিক আছে? The politician was someone you couldn't go up against because he was omnipotent in that area. তাৰমানে এনেকৈ যদি কৈছো, এনেকুৱা এজন তাৰমানে নেতা যোনে কিবা বেয়া কাম কৰি আছে, কোনো একো মাত মাতিব পৰা নাই, কাৰণ তেওঁ গোটেই পাৱাৰ খিনি কব্জা কৰি ৰাখি থৈ দিছে। তেওঁৰ বিৰুদ্ধে যোনেই যায়, চব পিনৰ পৰা তেওঁ নিজকে প্ৰটেক্ট কৰি ৰাখি থৈ দিছে। মিডিয়াও তেওঁৰ হাতত, আইনো তেওঁৰ হাতত, চব পিনৰ পৰা তেওঁ নিজকে প্ৰটেক্ট কৰি বহি আছে। So that person will be omnipotent at that point, in that particular context. বুজি পাইছে? তেতিয়া omnipotent কয়। So therefore, omnipotent নহয়, ইয়াতে আনসাৰটো হ'ব omniscient। এই ৱৰ্ডটো মন কৰিব, SCIEN, অলপ টাইম লৈ বুজাই দিছো, প্ৰত্যেকটা একোটা ৱৰ্ড টাইম লৈ বুজাই দিছো, যাতে একদম বহুত দিনৰ পিছতো যাতে এই ক্লাছটোৰ গোটেই এটা শব্দ যাতে মনত থাকে। চাওক, omniscient ৱৰ্ডটোত এই ৱৰ্ডটো SCIEN এইটো সোমাই আছে ন, এই চিয়েন বা চাইন এনেকৈ যেতিয়া প্ৰনাউন্স কৰে, এই ৱৰ্ডটোৱে আপোনাক কনচায়েন্স, ৰাইট, এনেকুৱা ধৰণৰ ৱৰ্ডছ বিলাকৰো এটা ভাব দিব। কনচায়েন্স বুলি ক'লে এইটো ৱৰ্ড আহেনে নাই? SCIEN, তাৰমানে কি? ডেট ইজ কিবা এটা বস্তু জনা, নলেজ থকাটো, সেইটোৰ লগত এইটো ৰিলেটেড। চ' omniscient বুলি যেতিয়া কৈছো, omni ৱৰ্ডটো গোটেইকেইটাতে আহিছে, তাৰমানে চব বস্তু, এভৰিথিং অৰ অল অভাৰ, তেনেকে বুজালে omni ৱৰ্ডটো আহে। চ' যেনেকে omnivorous বুলি কওঁ আমি, চব খায়, মাংসও খায়, আপোনাৰ ভেজিটেবলছো খায়, চ' তেতিয়া omnivorous বুলি কওঁ। ঠিক তেনেদৰে omniscient, চব আছে omni ৱৰ্ডটোত, তাৰমানে চব, আৰু scient মানে চব জানে, কনচিয়াছ বুলি যেনেকে কওঁ, কনচায়েন্স বুলি যেনেকে কওঁ, ঠিক omniscient বুলি ক'লে তাৰমানে জনাটো আৰু চব জনাটো, omniscient, এই দুটা ৱৰ্ডৰ কম্বিনেশ্যন। ঠিক আছে, omni and scient, ক্লিয়াৰ? Number 3, a seat for riding on the back of an elephant or camel. মাহত এটাই যেতিয়া হাতীটোৰ ওপৰত বহি লয়, বা উটৰ ওপৰত যেতিয়া বহি লয় এজন মানুহ, তেতিয়া সেই যোনটো চিট ইউজ কৰে বহিবলৈ, সেইটো কি বুলি কয়? হাউদা, চিট, পেডেল or pillion? Which is the correct answer? Very interesting question. Very interesting question. क्या होगा सही आंसर यहाँ पे? যোনটো সিটত বহে, সেইটো কি হ'ব? এলিফেন্ট আৰু কেমেল বুলি স্পেচিফিকলি মেনশ্যন কৰি দিছে, হা, স্পেচিফিকলি মেনশ্যন কৰিছে এলিফেন্ট আৰু কেমেল। চ' বি কেয়াৰফুল উইথ দিছ, বি কেয়াৰফুল উইথ দেট when you answer. এলিফেন্ট বা কেমেল বুলি পাৰ্টিকুলাৰলি মেনশ্যন কৰি দিয়া হৈছে ইয়াতে। চ' সেইটো ক্ষেত্ৰত উত্তৰটো কি হ'ব? সেইটো মাইণ্ডত ৰাখি পেলাই আনচাৰ কৰিব। The correct answer is, বহুতে স্যাডেল কৈ আছে, but yes, মই এই বস্তুটোৱে কৈ আছিলো যে আপোনালোকে এই বস্তুটোত মন কৰক। চাওক, স্যাডেল ইউজ কৰে, নো ডাউট, স্যাডেল ইজ ভেৰি গুড। আপোনালোকে যে ৱৰ্ডটো ইউজ কৰিছে সেইটোও ভাল কথা, যে স্যাডেল ৱৰ্ডটোলৈকে গৈছে আপোনালোকে। স্যাডেলটো কেতিয়া ইউজ কৰোঁ, বাট দিছ ইজ ইউজ ফৰ হৰ্চেছ। ঘোঁৰাৰ ওপৰত বহিবলৈ যোনটো চিট ইউজ কৰে ন, এই এনেকুৱা এটা যে চিট ইউজ কৰে ঘোঁৰাৰ ওপৰত বহিবলৈ, এনেকুৱা এটা কাৰ্ভ থকা এটা চিট থাকে, ৰাইট? আৰু এই চিটটোৰ লগতে আপোনাৰ কেতিয়াবা এনেকে দুটা চাইডেদি এনেকে বেল্ট পৰি থাকিব, তাতে আপোনাৰ ফুটটো প্লেচ কৰিবলৈ এনেকে পেডেলছো থাকে কেতিয়াবা। চ' দিছ ইজ কল্ড দ্য চেডেল, হা। আৰু কেতিয়াবা চিটটো এনেকে ভালকে তলেদি, ঘোঁৰাটোৰ বডিটোৰ তলেদি এনেকে কানেক্ট কৰিব পৰাকে ষ্ট্ৰেপো থাকে। চ' দেট ইজ কল্ড দ্য চেডেল। দুই মূৰেৰে এনেকে লেফ্ট এণ্ড ৰাইট কানেক্ট কৰি দিব পাৰি, ঘোঁৰাটোৰ তলেৰে এনেকে কানেক্ট কৰি এটা চিট বনাই ল'ব পাৰি, দেট ইজ কল্ড দ্য চেডেল। বাট এলিফেণ্ট বা কেমেলৰ কথা যেতিয়া কয়, স্পেচিয়েলি চাউথ আফ্ৰিকাৰ নিচিনা দেশবিলাকত আপোনাৰ কি কৰে, চাউথ আফ্ৰিকান ৰিজনছ কাণ্ট্ৰিবিলাকত এটা বস্তু ইউজ কৰে, সেইটো কোৱা হয় হাউদা। ঠিক আছে, চ' দ্য আনচাৰ ইজ হাউদা। অলৰাইট, দেট ইজ দ্য কাৰেক্ট আনচাৰ। ক্লিয়াৰ? নট চেডেল। ঠিক, চেডেল ৱৰ্ডটো ইউজ হয়, দেট ইজ আ চিট ফৰ হৰ্চেছ। ঠিক আছে, একে বস্তুটোৱে হ'ব। চেডেল বুলি ক'লে ছেইম থিং আহিব, ইট উইল বি আ চিট ফৰ ৰাইডিং
on the back of horses হৈ যাব on the backs of horses তেতিয়াহে settle কৰিব পাৰিম seat মানে কি গম পাইছে যিকোনো জায়গা যোনটো বহিবলৈ এটা জায়গা দিয়া হৈছে আপোনাক that can be called a seat all right ঠিক আছে take a seat বুলি আপোনাক চকী এখনত বহিব দিও ক'ব পৰা যায় take a seat তাৰ মানে বহক ঠিক আছে pillion বুলি যেতিয়া কও pillion means the person who rides on the back of a motorcycle পিছপিনে যোনজন বহে এটো আপোনালোকে যোনে যোনে ডেকা লৰাবিলাকে যোনে বাইক চলাই ঘূৰি ফুৰে আপোনালোকে গম পাব এটো বিষয় আপুনি পিছপিনে যাক উঠায় তেওঁক পিলিয়ন বুলি কোৱা হয় পিলিয়ন ৰাইডাৰ বুলি কোৱা হয় what is a pillion the person who sits on the back seat of a motorcycle ঠিক তেওঁ কোৱা হয় পিলিয়ন বা পিলিয়ন ৰাইডাৰ বুলিও কোৱা হয় ঠিক ক্লিয়াৰ going to the next one then question number 4 a large entrance or reception room or area batao a large entrance or reception room or area podium কৈছে বহুতে a large entrance or reception room or area বুলি কোৱা হৈছে podium টো ভাবি চাওক podium হবনে আনসাৰটো পাক্কা everybody podium বুলি যেতিয়া কয় এটো word শিকাইছো আপোনালোক মই সকলোকে podium বুলি যেতিয়া কয় it's also called a dais a podium a dais even stage is related but অলপ বেলেগ হয় still মই লিখিব পাৰো stage to as a synonym মঞ্চ তাৰ মানে আপোনাক যোনখন মঞ্চ দিয়া হয় বা আপোনাক যোনটো ডাইস দিয়া হয় স্পেশালি ডাইসটোকে কোৱা হয় পডিয়াম বুলি য'ত থিয় হৈ আপুনি ভাষণ দিব পাৰে বা স্পিচ দিব পাৰে বা আপুনি যদি অডিয়েন্সত বহিছে আপুনি যেটা দেখা পায় ষ্টেজত আপোনাৰ চকী পাৰি পেলাই দেখা পায় ন আপোনালোকে টিভিয়ে পাতিও দেখা পায় নিজেও গৈছে চাগে তেনেকা অনুষ্ঠানত ষ্টেজত আপোনাৰ মঞ্চত আপোনাৰ চকী পাৰি দিয়া থাকে আৰু তাতে গেষ্টবোৰ বহে আৰু যেতিয়া ভাষণ দিবলৈ হয় কোনবা এজনে উঠি আহি পেলাই তাতে এটা আপোনাৰ বক্স এটা বনোৱা থাকে য'ত মাইকটো কানেক্ট কৰা থাকে তাতে আহি পেলাই তেওঁ নিজৰ কিবা যদি হাতত নোটস আছে বা কিবা যদি ফাইল পত্ৰ আছে তাতে থব পাৰে আৰু তাতে থিয় দি পেলাই ধুনিয়াকৈ মানুহখিনিক এড্ৰেছ কৰিব পাৰে ৰাইট বুজি পাইছে হেতুক কোৱা হয় পডিয়াম বুলি ইয়াতে হে বস্তুটো এই মাইকটো থবলৈ যোনটো এনেকুৱা এটা wooden frame এটা বনাই দিয়া হয় য'ত মাইকটো এনেকে কানেক্টেড থাকে এই বস্তুটোৰ কথা কৈছে জানো is this what is being referred to here ইয়াতে আপোনাৰ কলেজ পাতি বিলাকৰো থাকে নে কলেজ বিলাক ইয়াতে আপোনাৰ কলেজৰ লোগোটো থাকিব চাগে এনেকে যেতিয়া আপোনাৰ podium বনোৱা থাকে this is a podium where a person stands and the person gives a speech ইয়াতে থিয় হৈ পেলাই so এটোৰ কথা কৈছে জানো a large entrance কৈছে ইয়াতে তো কতো আপোনাৰ podiumৰ কথা কোৱা নাই so podium is not the answer coming বুলি তো আমি নক আহি আছো হেতু কথা কবলে হলে এটো এন্ট্ৰেন্সৰ কথা নাহে so এই দুটা অপশনস এলিমিনেট কৰি দিও eliminate D and B A আৰু C ৰ মাজত আনসাৰটো চাওক এতিয়া a large entrance or reception room or area যদি মই অকল entrance বুলিয়ে ক অলপমান মগজটো লগাই চাওক প্ৰত্যেকটো বস্তু entrance বুলিয়ে যদি ক তেনে হলে এখিনতে হে হৈ যাব large entrance হেতু কো entrance বুলিয়ে কম কিন্তু ইয়াতে কৈছে large entrance or reception room or area এটা যদি area এটা স্থান এটা বা এটা যদি মই এটা কোঠা এটা কথা ক তেনে হলে মই entrance বুলি কম নেকি অকল entrance হলে মই entrance কলো হয় কিন্তু ইয়াতে কৈছে এটো হ'ব পাৰে এটো হ'ব পাৰে এটো হ'ব পাৰে গুটেই কিটাৰ কাৰণে এটা শব্দ কি ক'ব পাৰি সো কি থাকি গল এটোটো আনসাৰ নহয় entrance কাৰণ reception room এটাক মই কেনে entrance বুলি কম এটা গুটে এৰিয়া এটাক মই কেনেকে entrance বুলি কম entrance to এখন দুৱাৰ হ'ব পাৰে বা entrance to এটা অকনমান এৰিয়া হ'ব পাৰে য'ত বেলে একো নাই কিন্তু তাত reception room বাদি নাথাকিব পাৰে it's just the entrance is that যদি reception room বনাই দিছো বেলেকে এটো এটা reception room এ হয় বেলেকৈ so therefore the answer is ante room ঠিক আছে the answer is ante room all right C এটো word আপোনালোকে নাজানিব পাৰে but এই word টো নাজানিলেও এই বাকি কিটা এলিমিনেট তো কৰিব পাৰে এইটো word পঢ়াইছো podium টো জানে
এইটো হ'ব নোৱাৰে বুলি গম পাইছে এইটো সেন্স নবনে কাৰণ এইটো অলপ লজিক লগাই চালে গম পাইছে ৰুম এটাক মই এন্ট্ৰেন্স বুলি কেনেকৈ কৈ দিওঁ গোটেই এটা ৰুম এটাক সো देयरफॉर এইটোৱে থাকি গ'ল এইটোকে বাছনি কৰিব লাগিছিল ন क्लियर कभी कभार एग्जाम में हो सकता है आपको वर्ड ही नहीं पता हो लेकिन करेक्ट आंसर नहीं पता है लेकिन गलत कौन से होंगे वो तो एलिमिनेट करने का थोड़ा दिमाग लगा सकते हो ना उतना तो दिमाग लगा दो সেইখিনি অলপমান আপুনি উপস্থিত বুদ্ধি লগাব লাগিব এটো উপস্থিত বুদ্ধি লগাই উত্তৰটো ওলাই যায় মই হেতু কব বিচাৰিছো আপুনি ওয়াৰ্ডটো জানক না জানক উপস্থিত বুদ্ধি লগালে উত্তৰটো ওলাই কিছুমান জায়গাত কিছুমান সময়ত আপোনালোকে উপস্থিত বুদ্ধিটোৰ উপয়োগ কৰিবলৈ চাব যদি আনসাৰটো নাজানে এনে কিবা এটা কৈ নিদিব যে মোৰ এইটো শব্দ ভাল লাগিছে পঢ়ি পেলাই আপোনাৰ ভাল লগা মতেটো আনসাৰ নোলায় ন ৰাইট ক্লিয়াৰ সো সি ইজ দা আনসাৰ এটো লিখি থব এন্টি ৰুম বুলি এটা শব্দ আছে ইংৰাজীত যোনটোক আমি এই এনেকুৱা জায়গাবিলাকক আমি ৰেফাৰ কৰো ক্লিয়াৰ দ্যাট মিন্স এটা বিল্ডিংত হ'ব পাৰে হেতু আপোনাৰ মেইন জায়গাটো নহয় বাট এটা এক্সট্ৰাকে সৰুকে জায়গা বনাই থৈ দিছে জাস্ট ফৰ দ্য ৰিসেপশন এৰিয়া অৰ মেবি জাস্ট এজ এন এন্ট্ৰেন্স যত অলপ লবি টাইপকে বহিব পৰাকে জায়গা আছে এটা ৰুমে বনাই দিছে হেতু বেলেগ কৈ তেতিয়া হেতু কোৱা হয় বাট দ্যাট ইজ in the entrance itself সোমোৱাৰ লগে লগে হেতুৱে পাব প্ৰথম কিন্তু তাতে বেলেগো কাম নহয় দ্যাটস জাস্ট ফৰ দ্য গেষ্ট অহাৰ লগে লগে হেটা এৰিয়া পাবলে হেতুক এন্টি ৰুম বুলি কোৱা হয় এডিশনাল এটা এক্সট্ৰা অক্সিলাৰি ৰুম এটা ঠিক a gigantic statue বুলি একো word নাই statue হ'ব STATUE a gigantic statue এটো স্পেলিংটো ভুল হৈছে a gigantic statue মূৰ্তি এটা বৃহৎ মূৰ্তি এটা কি বুলি কম আমি বৃহৎ মূৰ্তি এটা কি বুলি কম আমি शानू क्या बोल रहे हो एंटी रूम को आफ्टरनून पढ़ रहे थे क्यों अरे भाई ध्यान देके देखना होता है ऑप्शंस स्पेलिंग वगैरह देखो अच्छे से ऐसे वो assumption मत लगा लो a gigantic statue বুলি কলে কি কম Colossus marble kirk effigy I think এটো আমি ডিসকাস কৰিছো আগতে এবাৰ we have discussed this at least once before এটো সবে জানিব লাগে জুনে জুনে ক্লাसेसবোৰ ৰেগুলাৰ বেসত চাইছে তেওঁলোক সকলোৱে জানিব লাগে এটো A জুনে জুনে কৈছে yes your answers are correct A is correct Colossus বৃহৎ বুলি যেতিয়া কও Colossus wordটো আহে colossal a colossal effort by the people তেনেকে যদি কও তাৰ মানে বৃহৎ এটা তেওঁলোকে পৰিশ্ৰম কৰিছে তেতিয়া Colossus বুলি মই colossal বুলি কব পাৰো আৰু statue এটা ক্ষেত্ৰত গলে Colossus বুলি কব পাৰি all right clear there is also Colossus बोल के एक X-Men में एक सुपर हीरो भी है so yes Colossus this word can be used next one going to the next question number 6 লকে যোৱাৰ আগতে আপোনালোকে জানে মই এটো বিষয় কৈ দিও সদায় পুতুকৈ সো আজিও কৈ দিছো ADRE 24/7 এপ টো আপোনালোকৰ লিংকটো পাই যাব এই ভিডিওটোৰ ডেসক্ৰিপচন বক্সৰ তলত এটো ক্লিক কৰি লব আৰু যদি এতিয়ালৈকে ইনষ্টল কৰা নাই এপটো তেনেহলে তাতে ক্লিক কৰি আপোনালোকে এপটো ইনষ্টল কৰিব পাৰিব নামটো হৈছে ADRE 24/7 এপটো আৰু এই এপটোত আপোনালোকে কমপ্লিটলি ফ্ৰী হয় এই এপটো তাতে কমপ্লিটলি বিনামূলীয়াকৈ আপোনালোকে ডেইলি জব এলাৰ্টস ডেইলি কাৰেন্ট এফেয়াৰ্স আপডেটস গুটেখিনি আপোনালোকৰ নোটস বনোৱা থাকে কাৰেন্ট এফেয়াৰ্সৰ ধুনিয়াকৈ তাৰ পৰা আপোনালোকে পঢ়ি থাকিব পাৰিব আৰু লগতে ডেইলি সাবজেক্ট ওয়াইজ টপিক ওয়াইজ আপোনালোকৰ সাবজেক্ট ওয়াইজ কুইজেস থাকে
সাবজেক্ট এটাৰ কিবা এটা টপিক এটা আপুনি পঢ়ি লগালগ তাতে এপটোত গৈ পেলাই এটা কুইজ দি পেলাই নিজকে টেষ্ট কৰি চাব পাৰিব, নিজকে স্ক'ৰ কৰি চাব পাৰিব কিমানখিনি পাৰফৰ্মেন্স আপোনালোকৰ ভাল হৈ আছে সেই টপিকটোত। আৰু লগতে অন্যান্য ষ্টাডি মেটেৰিয়েল ৰিচোৰ্চেছ ফ্ৰীতে বহুতখিনি পাই যাব, ভিডিঅ'জ, আৰ্টিকলছ ইত্যাদি। আৰু যদি আপোনালোকে আমাৰ ADRE 24/7 যিকোনো ক্লাছেছ, কোৰ্চেছ বা আমাৰ মক টেষ্ট সিৰিজ বা কিতাপ বা বুক কিটছ বা আপুনি আপোনাৰ যিকোনো প্ৰেক্টিছ পেপাৰ্ছ আপোনালোকে ল'ব বিচাৰে, এই এপটোৰ মাধ্যমেৰে ষ্টাডি মেটেৰিয়েল ছেকশ্যনত গৈ, প্ৰিমিয়াম ষ্টাডি মেটেৰিয়েল ছেকশ্যনত গৈ এই গোটেইখিনি আপোনালোকে ল'ব পাৰিব। আৰু ক্লাছেছবোৰো আমাৰ ছাবস্ক্ৰিপশ্যন ক্লাছেছবোৰ এই এপটোৰ মাধ্যমেৰে ধুনীয়াকৈ আপোনালোকে চাই থাকিব পাৰিব, শিকি থাকিব পাৰিব এই ভিডিঅ' কোৰ্চেছৰ মাজেৰে এই এপটোৰ সহায়ত। চ' এপটো আপোনালোকে ডাউনলোড কৰা যদি কৰি ল'ব পাৰে, লিংকটো দিয়া আছে ডিছক্ৰিপশ্যন বক্সত এই ভিডিঅ'টোৰ তলত। স্পেচিফাই এজ পাৰ্ট অফ এন এগ্ৰিমেণ্ট, কিবা এটা বুজাবুজি যদি হৈছে দুটা পাৰ্টিৰ মাজত বা দুজন মানুহৰ মাজত এগ্ৰিমেণ্ট এটা হৈছে, সেই এগ্ৰিমেণ্টত যিটো কিবা এটা মই তাতে যদি এটা চুক্তি বুলি কৈছোঁ, এটা চুক্তি এটা যদি দি থৈছোঁ যে এইটো স্পেচিফাই কৰিছোঁ, যেনেকে এগ্ৰিমেণ্ট এটা হ'লে কি কৰে, এনেকে নাম্বাৰিং কৰা থাকে যে এইটো এইখিনি কথা মানিব লাগিব, এইখিনি কথা মানি চলিব লাগিব, এইখিনি কথা মানি চলিব লাগিব, তাৰপিছত তলত চবৰে চাইন থাকিব যে ইয়াতে চাইনটো থাকিব চবৰে যে এইটো আমি এই গোটেইকেইটা চুক্তি তাৰমানে মানি লৈছোঁ। স্পেচিফাই কৰি দিলেহে সেইটোক চুক্তি হিচাপে ক্লজ আণ্ডাৰ দ্য কণ্ট্ৰেক্ট বুলি মানা যাব, যে এইটো এটা ক্লজ আছে এই কণ্ট্ৰেক্টখনত। ছাপোজ এখন কণ্ট্ৰেক্ট বনাইছোঁ এনেকে, ঠিক আছে, এগ্ৰিমেণ্ট মানে কণ্ট্ৰেক্ট এখন এনেকে কৰি লৈছোঁ, কণ্ট্ৰেক্টত এইখিনি মই স্পেচিফাই কৰিছোঁ। চ' মই যদি ইয়াতে 4 নম্বৰ আছিলে 5 নম্বৰ আৰু এটা যদি ইয়াতে সোমাই দিওঁ যে এইটোও মানিব লাগিব, এই এটা যে সোমাই গৈছোঁ এটা কি বুলি কয়, হোৱাট আৰ দিছ কল্ড, আৰু এই প্ৰক্ৰিয়াটোক কি বুলি কয়, এই বস্তুটো কৰাটো কি বুলি কয়, এনেকে স্পেচিফাই কৰি দিয়াটো কি বুলি কোৱা হয় এটা শব্দত। বুজি পাইছে, চিটুৱেশ্যনটো বুজি পাইছে, বুজাই দিছোঁ ছাইডত তাতে। চ' গ্ৰীণ কালাৰত বুজাই দিয়া হৈছে, আপোনালোকে সেইটো বস্তু এতিয়া ভাবি চাওক, এই বস্তুটো যদি মই কৰিছোঁ তাৰমানে এইটো মই কি কৰিছোঁ, মই যদি এটা চুক্তি নতুনকৈ ঢালি দিছোঁ, মই কি কৰিছোঁ কণ্ট্ৰেক্টখনত, কি কৰিছোঁ, চাৰ্জ কৰিছোঁ, এগ্ৰি কৰিছোঁ, ষ্টিপুলেট কৰিছোঁ, ডিক্লাইন কৰিছোঁ, উইচ ইজ কাৰেক্ট। য়েছ, এই শব্দটো শিকাইছিলোঁ মই আপোনালোকক, পঢ়াইছিলোঁ এই শব্দটো। চ' কাৰ্ক মিনছ, কামাখ্যা, কাৰ্ক মিনছ, কাৰ্ক বুলি যে এটা শব্দ পাইছিলোঁ অলপ আগতে, এইটোৰ মিনিংটো হৈছে কাৰ্ক। স্কটলেণ্ডত যদি আপোনালোকে যায়, স্কটলেণ্ডত গ'লে তাতে চাৰ্চবিলাকক আপোনালোকৰ কাৰ্ক বুলিও কোৱা হয়, দে হেভ দেয়াৰ অ'ন টাৰ্ম ফৰ ইট, কাৰ্ক বুলি কয়। চ' দিছ কেন বি ৰিমেম্বাৰ্ড এজ স্কটিছ চাৰ্চ, ঠিক আছে, কাৰ্ক বুলি যদি কওঁ ইট মিনছ এ স্কটিছ চাৰ্চ। ক্লিয়াৰ, अंडरस्टूड। नेक्स्ट यहां पे आंसर क्या है, यस, स्टिपुलेट, वेरी गुड, स्टिपुलेट इज द आंसर। स्टिपुलेट करा तार माने किबा এটা চুক্তি ঢালি দিয়া, স্টিপুলেশন, এই বস্তুটো কোৱা হ'ব স্টিপুলেশন, লাইক এই প্ৰত্যেকটোক নম্বৰ 1 নম্বৰ 2 এই গোটেইকেইটাক স্টিপুলেশনছ বুলি কম আমি, ঠিক আছে। আৰু এই প্ৰক্ৰিয়াটোক স্টিপুলেশনটোক ঢালাটোক এটোক স্টিপুলেট কৰা বুলি কয়, দিস ইজ আ ভাৰ্ব, স্টিপুলেট ইজ আ ভাৰ্ব, ঠিক আছে, এইটো এটা ভাৰ্ব শব্দ, ক্ৰিয়া শব্দ। আৰু স্টিপুলেট কৰা মানে হৈছে যে মই চুক্তি এটা ঢালি দিছোঁ, মই স্টিপুলেট কৰিছোঁ, দিস ইজ আ স্টিপুলেশন বুলি যদি কওঁ, দ্যাট ইজ আ নাউন, এই বস্তুটোক স্টিপুলেশন বুলি কোৱা হ'ব। ক্লিয়াৰ, আণ্ডাৰষ্টুড, ঠিক। চাৰ্জ কৰা মানে পইচা চাৰ্জ কৰা, তেনেকুৱা ক্ষেত্ৰত ক'ব পাৰিবা। মানুহ এজনক আপুনি হেঁচা মাৰি ধৰিবলৈ গৈছে কিবা কথাৰ মাধ্যমেৰে যে এইটো বস্তু আপুনি কৰিছে, এনেকে উত্তেজিত হৈ পেলাই আপুনি কিবা এটা কথা কৈছে বা উগ্ৰ হৈ কথা কৈছে, ইউ আৰ চাৰ্জিং সামৱান অফ আ ক্ৰাইম, তেনেকুৱা হ'ব পাৰে। বা এগ্ৰি আৰু ডিক্লাইন আহিলে এইকেইটাতো আপুনি বুজি পাইছে, এগ্ৰি মানে মান্তি হোৱা বা মানি লোৱা, ডিক্লাইন কৰা মানে কিবা এটা বস্তু আপুনি ৰিফিউজ কৰি দিয়া, ডিক্লাইন কৰা, অলৰাইট, এইকেইটা ৱৰ্ডছ ইয়াতে নাহে। Stipulate is the correct answer. Number 7, an exact copy of handwriting or a picture produced by a machine. An exact copy of handwriting, কাৰোবাৰ হাতৰ লিখনি যদি হুবহু যদি কোনোবা এটা মেচিনে, কিবা এটা মেচিনে যদি হুবহু হেতুৰ এটা কপি এটা বনাব পাৰে, হেতু কি বুলি কোৱা হয়, অৰিজিনেল, facsimile or copy or none of these? Which is the correct one? हाँ, फोन चार्ज भी होगा, सही, फोन चार्ज भी होगा, वहां पे चार्ज बोलोगे तो काफी सारी चीजों में चार्ज बोलते हैं, करंट होने से भी चार्ज बोलते हैं, राइट। ডানকাৰ্ক নহয় দেই, কাৰ্ক আৰু ডানকাৰ্ক দুটা বেলেগ বস্তু, ডানকাৰ্কটো এটা জেগাৰ নাম, as seen in the movie Dunkirk, right? yes, यहाँ पे आंसर क्या होगा बताओ।
Yes, B would be the correct answer. देखो exact copy बोला है. Copy itself can be used as a verb. Copy, to copy something. Right? Copy কৰা বুলি যদি কথা মানে কি এটা বস্তু কপি কৰিছো হেতু মিলাই পেলাই লিখিছো বা হেতু মিলাই পেলাই কৰিছো. কপি বুলি অকল কোৱা নাযায় যেটা মেশিন এটাই বনায়. ঠিক আছে? আৰু অৰিজিনাল বুলি তো এনেও নকও because it is নামটো ইয়াতে বুজোৱা হৈছে it's an exact copy. হুবহু এটা replica, it's not the original. So এইকেইটা words নাহিব. The answer would be facsimile. All right? তাৰ মানে এটা এনেকুৱা এটা reproduction of an original print বা original বস্তু এটা বা handwriting হওক বা picture হওক যোনটোৰ মেশিন এটাৰ মাধ্যমেৰে হেতুৰ exact হুবহু কপি এটা বনোৱা গৈছে a facsimile of the original content তেনেকে ক'ব পৰা যায় this is not the original print, this is a facsimile produced later তেনেকে ক'ব পাৰি যে it's not the original one, it's a facsimile তাৰ মানে it's a copy, it's an exact copy ঠিক আছে understood clear keep these words in your vocabulary repertoire all right number 8 science of human mind and behavior science of human mind and behavior এই সায়েন্স টুক বা এই স্টাডি টুক এই ফিল্ড অফ স্টাডি টুক কি বুলি কোৱা হয় মানুহৰ যোনটো ব্ৰেইন আৰু মানুহৰ যোনবোৰ ব্যৱহাৰ বা বিহেভিয়াৰ হেতুৰ যোনটো স্টাডি কৰা হয় বা সেই সায়েন্স সেই ফিল্ড অফ স্টাডি বা সেই সায়েন্স টুক কি বুলি ৰেফাৰ কৰা হয় সাউ গুটে গিটারে এই ওয়ার্ড तो আছে लॉजी लॉजी माने होइसे स्टडी लॉजी रिलेट्स टू स्टडी लॉजी बोलते हो तो इसका मतलब होता है वी आर टॉकिंग अबाउट अ स्टडी ऑफ समथिंग so now the word that comes in front is the pivotal part physiology psychology sociology or philology which one will be the correct one here very simple question very simple answer bata do very simple answer. Tell me what is the correct answer here. Very simple, right? Psychology bologe, study of the human mind and behavior. We'll go with psychology. सोचना ही नहीं है कुछ. Physiology. Physio is related to the body, the study of the human body. That will be physiology. Sociology, the study of human society. Socio-economic, social and economic, right? Socio what related with society development, human society keneke agbari ahi ase. That is the study. Sociology. Hetu study kore. Philology, that is related to the study of languages. যে ভাষাবোৰ ক'ৰ পৰা কেনেকৈ উৎপত্তি হৈ কেনেকৈ কি মডিফিকেশন হৈ কেনেকৈ আগবাঢ়ি গৈছে ভাষাবোৰ. Philology. All right? So, গোটেইকেইটা লিখি থব পাৰে. মই এটা লিখি দিছো. আপোনালোকে লিখি ল'ব পাৰে পুতুককে. এটো অকল হিউম্যান বডি বুলি নহয় ফিজিওলজি মই যদি এনেকে কও a crocodile's physiology তাৰ মানে মই crocodile টোৰ physiology টোৰ বস্তু বুজাইছো তাৰ বডি টোৰ ফাংশনিং টোৰ বস্তু বুজাইছো a study of the body কোনটো animal or body that we can be defined by naming the animal or the being in front of it clear so physiology হলে study of the body psychology হলে এটোৱে পাই গলো study of the mind psychology টা আহি গল sociology study of human societies এটো অকল হিউম্যানছৰ লগতে আহে হা সোশিয়োলজি বস্তু সোশিয়োলজি টা বেলেগ সোসাইটি বুলি কলে অকল মানুহৰ কথাই বুজো আমি অল ৰাইট ফিলোলজি স্টাডি অফ ল্যাঙ্গুয়েজেস ভাষা আৰু ভাষাৰ অৰিজিনস ডেভেলপমেন্ট এবিলাকৰ স্টাডিটো কোৱা হয় ক্লিয়াৰ ইন সবকো याद रखना গুটে কিটা জানি থব ইয়াতে আনসাৰটো জানি থব এটো হৈছে সাইকোলজি ক্লিয়াৰ ঠিক এটো লিখি দিয়া নাই কাৰণে এটো ইয়াতেই দিয়া আছে কোৱেশ্চনতে আইছো কোৱেশ্চন নম্বৰ 9 লৈকে not affected by a given influence not affected by a given influence মানে কি কিবা এটা যদি প্ৰভাৱ পেলাব পৰুৱা বস্তু এটাক যদি কিবা আপোনাৰ ওপৰত প্ৰভাৱ পেলাব ট্ৰাই কৰিছে আৰু আপোনাৰ যদি হে প্ৰভাৱটো পৰা নাই আপোনাৰ ওপৰত তাৰ মানে what can I call you as supple immune flexible deficiency হে বস্তুটো কি কৰিব পৰা যাব হে অৱস্থাটো কি কোৱা হয় যে কোনবাই আপোনাৰ ওপৰত কি প্ৰভাৱ পেলাব চেষ্টা কৰিছে বাট আপোনাৰ ওপৰত হে প্ৰভাৱটোৰ একো
এফেক্ট হোৱা নাই, আপোনাৰ ওপৰত প্ৰভাৱটো পৰা নাই। So you are what? Supple, immune, flexible or deficiency? কোনটো word use কৰিব ইয়াতে? Very simple, ভাবি চাওক, লজিকেলি ভাবি চালে আনসাৰটো ওলাই যাব। ল্যাঙ্গুৱেজ কি ভাবি নাচাই, লজিকেলি যদি ভাবি চাই আনসাৰটো ওলাই যাব ইয়াতে। Yes, Pancha, Sheila, Akhil, Batao, Rabi, Sunny Moran, Midlin, Dipjyoti, আমাৰ মাজত মিষ্টাৰ ৰাজকুমাৰো আছে এজন, সিম্পল ড্ৰাইভাৰ। কক আনসাৰ কি হ'ব? সিম্পল ড্ৰাইভাৰ, টেৰৰিষ্ট ইণ্টাৰ মাই হাউচ, চব সোমাই আছে তাৰমানে এজন মানুহৰ ভিতৰতে গোটেইখিনি। বঢ়িয়া। Yes. Immune. Maximum answers coming for immune. So, correct answer is yes. Immune is the best answer. Very good. All of you going for immune. Those of you in the live chat, recorded side of students, check your answers correct. Go ahead. Immune. Yes, that is correct. Supple bully, this means different. Supple bully, it means something which is very flexible. ঠিক আছে? Supple bully, soft, supple, flexible, এইবিলাক words synonymous হয়। Soft হলে কোমল, supple হলে flexible, ঠিক আছে? So supple. Next, flexible or supple, এইকেইটা তাৰমানে synonymous words দিয়া আছে, ঠিক আছে? Flexible word টো দিয়াই আছে ইয়াত। Deficiency টো আমি জানো, deficiency মানে কিবা এটা বস্তু যদি ঘাটি থাকে, ঠিক আছে? তেতিয়া হেতুক আমি deficiency থকা বুলি কওঁ। যদি কাৰোবাৰ গাত আইৰণৰ মাত্ৰা কম হৈ আছে, তেতিয়া কি বুলি কম? That's an iron deficiency. Iron deficiency বুলি কোৱা হ'ব তেতিয়া যে মানুহজনৰ দেহত আয়ৰন কম, ঠিক? Then deficiency টো তেতিয়া আহে। But ইয়াতে কৈছে যে কিবা এটা প্ৰভাৱ পেলাব পৰে, প্ৰভাৱটো পৰা নাই, that means you are immune. আপোনাৰ maybe you are immune from, say for example, you are immune to, from বুলি নকওঁ, immune to বুলি কয়, you are immune to a certain disease, যে আপোনাৰ সেই বেমাৰটো আহিব, আপোনাৰ দেহত প্ৰৱেশ কৰিব বিচাৰিলেও আপোনাৰ দেহত হেতুৰ প্ৰতিৰোধক আপোনাৰ কিবা দেহত আছে, ঠিক আছে? আপোনাৰ দেহতে কিবা এটা তেনেকুৱা আপোনাৰ white blood cells কেইটাৰ কিবা এটা তেনেকুৱা resilience আছে সেই বস্তুটোৰ বিৰুদ্ধে। So you are immune to a particular disease, right? Clear? Understood? So immune word to use কৰো। এইটো মেডিকেল টাৰ্মছত বহুত ইউজ হয়। ইমিউনিটি বুলি কওঁ আমি। আপোনালোকৰ যদি ভিটামিনছ এণ্ড মিনাৰেলছৰ যদি ডেফিচিয়েঞ্চি থাকে বডিত, ডেফিচিয়েঞ্চি থাকিলে ইমিউনিটি কমে, ডেফিচিয়েঞ্চি নাথাকিলে ইমিউনিটি কমি নাযায়, ইমিউনিটি ভালেই থাকে, ৰাইট? ক্লিয়াৰ? বুজি পাইছে? নেক্সট লৈকে আহিছো। Number 10, a close fitting cover for the blade of a knife or sword. এই এনেকুৱা যদি এখন তৰোৱাল এখন যদি লওঁ, আঁকি লৈছো ইয়াতে, এনেকুৱা তৰোৱাল থাকিলে জেনাৰেলি কি হয়, আপোনাৰ ব্লেড এটা যদি থাকে ন এনেকুৱা, এই ব্লেডটোৰ লগত you will have এটাতো হৈ গ'ল আমাৰ এনেকুৱা sword এখন থাকিলে, ৰাইট? swordখনৰ ওপৰত কভাৰ এটা দিব যদি লগা হয়, আৰু সেই কভাৰ এটা যদি মই বনাও যে এটা কভাৰ আছে এনেকুৱা ধৰণৰ, যে তৰোৱালখনৰ এই অংশটো ঢাকি ৰাখিবলৈ এটা এনেকুৱা কভাৰ বনাই থৈছো, এই কভাৰটো কি বুলি কোৱা হয় সুধিছে? not the sword itself but the cover. What is the cover called? Close fitting cover কি বুলি কোৱা হয় এইটো? What do you call this cover? A cover to কি বুলি কোৱা হয়? We need the answer for this. এই বস্তুটোক এটা শব্দত কি বুলি কয় ইংৰাজীত? Cutter, swine, sheath or sword. Which is the correct answer? Yes, তৰোৱালৰ খাপ যোনটো হেতুক আমি কি বুলি কওঁ? हम लोग बोलते हैं मियान, है ना? तो उसको क्या बोलते हैं? ये मियान को, ये चीज को हम बोलते हैं इंग्लिश में sheath. Yes, sheath বুলি কয়, হা? আৰু এটো this can also be used as a noun, students. This can also be used as a verb. ठीक है? ये चीज को भी बोला जाता है, इस कवर को बोला भी जाता है sheath नाउन के हिसाब से, और ये तलवार को उसमें ऐसे रख देने को वो का जो एक्शन होता है ना, उसको भी तो sheath your sword ही बोलते हैं, तो sheath your sword. That means to cover it with the sheath itself. So it is also the name of this cover. It can also be used as an action. ठीक है? As a verb word. Clear? Understood? Swine word to है
with pigs, swine, pigs and swines, right? Cutter to apalai gom paise, it will not be the cover. Cutter buli kole, it's a different thing. Paper cutter janeke amar thake. Cover rot nahe. Sword khon to sword khone. Sword khon cover to kamik sword buli nako. Clear? Sheath is the answer. Thik? Next one, number 11. Suggestive of the isolated life of an island. Tamane দ্বীপ এখনত থকা জীৱনটো যেনেকুৱা হ'ব, জীৱন শৈলীটো যেনেকুৱা হ'ব, হেতুৰ লগত ৰিলেটেড শব্দ এটা কি হেতু সুধিছে. Church, alone, insular or peninsula? Which is the correct answer? Which will be the correct answer? দ্বীপ এখনত, আইল্যান্ড এখনত অকলশৰীয়া জীৱন এটা, যোনটো জীৱন এটা হ'ব পাৰে, সেই জীৱনটো বা সেই জীৱন প্ৰণালীটোৰ দিশত যদি এটা শব্দ ইয়াৰ ভিতৰত ক'বলৈ হয়, কোনটো কাৰেক্ট হ'ব? Maybe insular. কোনোবাই কৈছে peninsula. Okay. So see. এটা আইসোলেটেড জীৱন জীয়াই থাকিলে যেনেকুৱা হয় মানুহে লোকৰ কালচাৰছৰ বিষয়ে একো নজনা হয়, বেলেগ আপোনাৰ জেগাৰ মানুহৰ জীৱনশৈলীৰ বিষয়ে একো নাজানে, অকল নিজৰটো জানে, এই যে কুৱাৰ ভেকুলি বুলি যে কোৱা হয় তেনেকুৱা ধৰণৰ জীৱন এটা, বা আপোনাৰ যদি একদম প্ৰেক্টিকেলি এই বস্তুটো যদিও হয় যে লাইফ অৰ বিলংিং টু এন আইল্যান্ড, তেনেকুৱা ক্ষেত্ৰতো ইনসুলাৰ ৱৰ্ডটো ইউজ কৰে, ঠিক আছে? এনেকুৱা সিচুৱেশ্যনত এই ৱৰ্ডটো ইউজ কৰা হয়, ইনসুলাৰ. সো হিয়াৰ সি ইজ দ্য কাৰেক্ট আনসাৰ. ঠিক আছে? Understood? Church to anyone who have gone by said church is a place of worship. Alone বুলি ক'লে তাৰমানে অকলশৰীয়া এটো বুজায়, কিন্তু ইয়াতে হেতু বস্তু কোৱা নাই, হেতু suggestive of that lonely life হেতুৰ বিষয়ে কৈছে, কিন্তু হেতু alone বুলি নকয়, insular বুলি কয়, because it is related to an island, right? Peninsula বুলি নকওঁ হা. Peninsula মানে কি হয় students? What is a peninsula? The Indian peninsula বুলি যদি কওঁ, it is কি হ'ব? Peninsula কিয় কোৱা হয়? Why do we call this a peninsula? জিঅ'গ্ৰাফি আপোনালোকৰ চাওচোন কি বা বেসিক জিঅ'গ্ৰাফিটো আছে নে নাই, এটো মই এনেকৈ আঁকি দিছো, এটোৰ পৰা এই হিন্টটো লৈ পেলাই কি বুজি পায়? What is a peninsula? What is a peninsula? What is the difference between an island and a peninsula? What is the difference between a peninsula and an island here? अगर यहाँ पे ये वर्ड दिया गया है. So when we say peninsula, this relates to a body of land surrounded on three sides by water. তিনটা দিশত পানী থাকিব পাৰে, but এটা দিশত it is connected to the mainland. So like India, a section to India, it comes out right to the Arabian Sea, to the Bay of Bengal, to the Indian Ocean. তিনো ডাইৰেকশ্যনৰ পৰা তিনিটা দিশৰ পৰা পানী আছে, right? সাগৰ আছে, পানী আছে, মহাসাগৰ আছে, কিন্তু এটা দিশত কিন্তু নৰ্থৰ ডিৰেকশ্যনত we are connected to the bigger land mass, that is Asia. But island যেতিয়া হৈ যায়, an island is surrounded by on all sides by water. দ্বীপ বুলি তেতিয়াহে কম যেতিয়া চাৰিও পিনৰ পৰা পানীৰে ঘেৰাও হৈ থাকিব. Clear? 3 water 4 water mat bolo, sides, ठीक है? Surrounded on 3 sides by water and surrounded on 4 sides, all sides by water. 4 sides bologe ya all sides bolo, ठीक है? Clear? So peninsula to yate answer no hoy, ठीक? Insular will be the correct answer, suggestive of an isolated life. Science or practice of map drawing, what do you call this? The science or practice of drawing maps, what do you call this, students? Chirography, xerography, cartography, or pictography? Graphy word to ahe with drawing or logot graphy word to ahe, graphics, designs and drawings or logot graphy word to ahe.
So ইয়াতে এই mapৰ লগত related কলে কোনটো আহিব chirography, xerography, cartography or pictography? Which will be the best one? हाँ 5 shortcut में बोल रहे हो ठीक है The correct one is yes, C. Very good. Cartography. Those of you going for C, very good. Cartography. जिन लोगों को नहीं पता था, सीख लो. Cartography बोलते हैं the art of map drawing or the skill of drawing maps. It is called cartography. The person who makes maps is called a cartographer. ठीक है? C-A-R-T-O. Remember this. Maps. Map making is called cartography. The person who makes maps is referred to as a cartographer. Clear? ठीक है? अभी बाकी के वर्ड्स मैं आपको होमवर्क दे रहा हूं कायरोग्राफी जीरोग्राफी पिक्टोग्राफी फाइंड आउट द मीनिंग्स ऑफ दीस थ्री वर्ड्स ठीक है एंड स्टूडेंट्स मैं पीडीएफ टू लिंक কৰি দিম আপোনালোকক টেলিগ্ৰাম গ্ৰুপটোত এই নম্বৰ 13 নম্বৰ 14 and number 15 এগেটা কোৱেশ্চনস আপোনালোকে সলভ কৰিব and keep the answers ready next class discuss কৰিম আৰু যোনে আনসাৰস কিটা বিচাৰি পায় মোক এই ভিডিওটোৰ তলত কমেন্ট সেকশনত জনাব এইকেটা আনসাৰস কিটা কি ঠিক আছে লগ পাই আছো নেক্সট ক্লাছত যোৱাৰ আগতে কৈ দিছো যে আপোনালোকে যদি আমাৰ লগত ADRE 24/7 নৰ্থ ইষ্টৰ ক্লাছেছত জয়েন হ'ব বিচাৰে বৰ্তমান এপেক্স বেংকৰ আপোনালোকৰ পৰীক্ষাৰ বাবে বেচ ষ্টাৰ্ট হ'বলৈ গৈছে অতি সোনকালে আৰু এপিএসসি সিসেটৰ এটা কমপ্লিট বেচ আহি আছে প্ৰিলিমছত আপোনালোকে এই বেচত জয়েন কৰিব পাৰে ক্লাছ ষ্টাৰ্ট হৈ গৈছে ইউ কেন ষ্টাৰ্ট joining আৰু আপোনালোকে এই সিসেট বেচত আপোনালোকে আমাক জয়েন কৰিব পাৰে for your APSC prelims preparation আৰু ADRE বাবে এটা ফাইনেল বেচ আহিছে টাৰ্গেট ADRE প্ৰগতি বেচটো এই বেচটো জয়েন কৰিব পাৰে ADRE যোনকেইজন ষ্টুডেন্টস প্ৰিপাৰেচন কৰি আছে আৰু এতিয়ালৈকে কোনো বেচত অন্তৰ্ভুক্ত হোৱা নাই আৰু বিচাৰি আছে এটা বেচত অন্তৰ্ভুক্ত হ'বলৈ এই বেচটো জয়েন কৰিব পাৰে কোডটো হৈছে Y577 আৰু बैचेसर বাবে আপোনালোকে কোর্সের বাবে Y577 ইউজ কৰিব মক টেস্ট বুকস ইত্যাদি বাবে Y577S क्योंकि पढ़ेंगे साथ साथ विच यूएमसर्स कोड Y577 see you in the next class everybody till then ভিডিওটো যদি ভাল পাইছে লাইক কৰি দিব শেয়ার কৰি দিব কমেন্টছত জনাব মোক আনসারস কেটা and yes subscribe to the channel ADRE 24/7 North East পঢ়াৰ বাবে আড্ডা সফলৰ বাবে আড্ডা লগ পাম next class everybody till then take care তাতে হেৰি নাই